দুৰ্গা পূজাৰ কাৰণে স্পেচিয়েলি চকাৰ ছেট এটা বনাইছিলোঁ নেকলেছ আৰু ইয়াৰিঙৰ কিন্তু দুৰ্গা পূজাৰ আগত দিব নোৱাৰিলোঁ কাৰণ দুৰ্গা পূজাৰ এদিন নে দুদিন আগত মই বনাইছিলোঁ তো ভিডিঅ' এডিট কৰা আৰু আপলোড কৰোঁতে টাইম হৈ গ'ল। প্ৰথমতে এই সূতাৰ বলকেইটা দেখিছেনে প্ৰথমতে মই সেইকেইটা বনাই ল'ম কাৰণ একচুৱেলি মোৰ এটাকৈ প্ৰয়োজন হৈছে পিছত কিন্তু মই বেছিকৈ বনাই দিলোঁ সেইটো কাৰণে কিন্তু পিছত হ'লেও এইটো কামত আহি যাব পাৰে এইবোৰ পেলনীয়া বস্তু নহয় সেইকাৰণে প্ৰথমতে মই এই ব্ৰাছডাল দেখিছেনে এইটো ব্ৰাছডাল লৈছোঁ তাৰ পিছফালে মই এনেকৈ আঠা লগাই মানে ওলট পালটকৈ মেৰুৱাই দিম এনেকৈ ৰাউণ্ডকৈ এনেকৈ মই কেইপাকমান এটা জোখত সেই জোখ হিচাপত লৈ মেৰুৱাই দিম আপোনালোকে সৰুও কৰিব পাৰে বা ডাঙৰ লাগিলে আৰু ডাঙৰকৈ বনাব পাৰে একো প্ৰব্লেম নাই তো মই মোৰ জোখত হিচাপত তেনেকৈ বনাই লৈছোঁ ইয়াৰ পিছত মই যিখিনি হৈছে এইখিনি ৰাখি কাটি তাৰপিছত আঠা লগোৱাই দিম আঠাটো মই গোটেই ছাইডতে মিলাই লগাই দিম যাতে পিছত আৰু বলটো মানে ৰছীটো যাতে ওলাই নাযায় বলটোৰ পৰা সেইটো কাৰণে মই এনেকৈ গোটেইখিনি লগাই দিম তাৰপিছত উলিয়াই মই শুকাবলৈ দিম তাৰপিছত আহক মানে চকাৰ যিটো নেকলেছটো সেই নেকলেছটো বনাম ফাৰ্ষ্টতে মই নেকলেছটো বনোৱাৰ কাৰণে মই সূতাৰ টাকৰি লৈ লৈছোঁ টাকৰি নে কি কয় এইটো ইমানকৈ গম নাপাব পাৰে আপোনালোকে জনাবচোন কমেণ্ট কৰি এইটো কি কয় সূতাৰ খালী টাকৰি নে কি হয় ৰাউণ্ড সেইটো মই লৈ লৈছোঁ তাৰপিছত মই এটা সেই জোখতে এটা ফেব্ৰিক ক্লথ কাটি লৈছোঁ এইটো মই মেখেলা চাদৰ এযোৰ কিনিছিলোঁ কিন্তু মেখেলা চাদৰ এযোৰ কালাৰ প্ৰায় ছেম এনেকুৱাই কিন্তু ইয়াতকৈ অলপ ডাৰ্ক আছিলে এইটোৰ কালাৰটো অলপ লাইট হয় আৰু ভিডিঅ'টো মই ৰাতি বনাই আছোঁ তো অকণমান কালাৰটো আপোনালোকে ইফাল সিফাল দেখিব কাৰণ কেমেৰাৰ কোৱালিটি ইমান ঠিক নহয় তো যিমানখিনি হয় মই সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেতিয়াবা মানে কালাৰটো মানে মাজে মাজে ব্লেকো দেখা গৈছে মাজে মাজে ৰেড টাইপ দেখা গৈছে কিন্তু সেইকাৰণে অকণমান অলপ বেলেগ দেখিব তো মই প্ৰথমতে এনেকৈ আঠা লগাই মেৰুৱাই ল'ম এই টাকৰিটোত কাপোৰটোৰ ফেব্ৰিকটো পাতল আছিলে সেইটো কাৰণে মই ডাবলকৈ পেষ্ট কৰি লৈছোঁ তাৰপিছত মই এনেকৈ অকণমান ছাইডৰখিনি অলাগতিয়ালখিনি কাটি দিছোঁ তাৰপিছত আঠা মাৰি দিছোঁ আঠা লগাওঁতে ছাইডৰ যিখিনি মানে ওলাই আছিলে সেইখিনি মই আকৌ টাকৰিটোৰ ভিতৰত সোমাই দিম এনেকৈ মই কেঁচিৰ সহায়তে এনেকৈ সোমাই দিছোঁ আঠা বাৰু নলগালোঁ এনেকৈ মই সোমাই দি ফিটিং কৰি দিছোঁ ইয়াৰ পিছত মই তলৰখিনিত ঝুমকা টাইপ লগাই দিম মণি মানে চিলভাৰৰ মণি যে থাকে সেয়া চিলভাৰৰ মণি তলৰখিনিত লগাই দিম এই মণিখিনি মই অনলাইনৰ পৰা কিনি আনিছিলোঁ তো ভাল আছিলে কোৱালিটি ভাল আছিলে আৰু কোৱান্টিটিও বহুত বেছি ভাল আছিলে তো এই মণিখিনি মই এনেকৈ সূতাৰ সহায়ত চিলাই দিম তাতে প্ৰথমতে মই অলপ বেছিকৈ মণি চিলাই দিছোঁ দেখিছেনে মই বিচনাত ৰাতি কৰি আছোঁ এনেকৈ মই আধা সোমাই মণিটো আৰু চিলাই দিছোঁ তাৰপিছত আকৌ মই বাকীখিনিও তেনেকৈ সোমাই ল'ম তাৰপিছত মই মাজে মাজে অকণমান চিলাই দিম যাতে মণিবোৰ ভালদৰে ফিট হৈ লাগি থাকে দেখিছেনে এনেকৈ মই মাজে মাজে অকণমান দুটা এটাৰ পিছে চিলাই দি থাকিম তেতিয়াহে মণিটো ধুনীয়াকৈ ফিটিং হৈ থাকিব তাৰপিছত মাজত যিখিনি খালী জেগা দেখিছে আপোনালোকে মণি তাতেও মই দুটামান মণি সোমোৱাই দিম এনেকৈ মোৰ নেকলেছটোৰ মেইন কামখিনি কমপ্লিট হৈ গ'ল একদম চিম্পুলকৈ বনাইছোঁ মই আপোনালোকে ইয়াতকৈ সৰুও বনাব পাৰে ডিজাইনটো অকণমান মানে চুটি কৰিও ল'ব পাৰে মই তেনেকৈ দীঘল কৰি লৈ লৈছোঁ কমপ্লিট হৈ গ'ল এইটো নেকলেছৰ মেইন কাম আৰু এইটো যিটো দৰিটো বনাইছিলোঁ মই দৰিটো বনাওঁতে বহুত বেছি চুটি হৈ গ'ল কিন্তু উপায় নাই এতিয়া বনালোঁ যেতিয়া মই আৰু বেলেগ বনাব মন নগ'ল সেইকাৰণে তেনেকৈ মেনেজ কৰি লৈ ল'লোঁ তো মই আৰু বেলেগ এপাত সূতা লৈ লৈছোঁ সেই ছেম কালাৰৰে মই সূতা লৈ লৈছোঁ তাৰপিছত মই এই দৰিকেইটা দুইটাৰ মাজত বান্ধি লগাই দিম ইয়াৰে লগতে মই কওঁ যে আপোনালোকে যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে হেল্ল' এভৰিৱান মই তুলিকা মই আৰ্ট আৰু ক্ৰাফ্টৰ ভিডিঅ'বোৰ বনাওঁ তো মাজে মাজে যেতিয়াই টাইম পাওঁ তেতিয়াই মই বনাই দি থাকোঁ আপোনালোকৰ যদি ভাল লাগে ভিডিঅ'বোৰ প্লিজ লাইক কমেণ্ট কৰি দিব আৰু লগতে শ্বেয়াৰো কৰি দিব আৰু যিসকলে নতুনকৈ এতিয়া আজি চাই আছে তেওঁলোকেও ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আপোনালোকে এনেকৈ ছাবস্ক্ৰাইব কৰি দিলে বা কমেণ্টবোৰ দি থাকিলে
তেতিয়া গম পাম যে মোৰ ভিডিঅ'বোৰ আপোনালোকৰ চাই কেনেকুৱা লাগিছে যদি ভাল লাগিছে প্লিজ ভাল লগা বুলি কমেণ্ট কৰি দিব বেয়া লাগিছে যদিও তথাপিতো কমেণ্ট কৰি জনাব মই আৰু ইমপ্ৰুভ কৰিবলৈ চেষ্টা কৰিম এয়া মোৰ নেকলেছটো হৈ গ'ল নেকলেছটো একদম সিম্পলত বনাইছোঁ এয়া আপোনালোকৰ কেনেকুৱা লাগিছে জনাব ইয়াৰ পিছত মই ইয়াৰিংটো বনাম এনেকৈ মই ডাৰ্ট মানে কাগজ লৈ লৈছোঁ এইটো হ'ল ডাৰ্ট কাগজ আপোনালোকে গম পাইছে চাগে দেখি এই যে চাৰ্টবোৰত লাগি থাকে ডাৰ্ট লোগো থকা কাগজবোৰ সেই সেম কাগজ লৈ লৈছোঁ মই সেয়া কাগজ মই এটা জোখত কাটি লৈছোঁ ৰাউণ্ডকৈ তাৰপিছত মই সেম কাপোৰৰ যিটো ফেব্ৰিকটো দেখিছিলে কাপোৰ আপোনালোকে সেইটোৱে মই এইটোত লগাই দিম এটা সাইজত এইটো কাটি লৈ তাৰ পিছত দুইটাৰে ওপৰত লগাই দিম প্ৰথমতেতো মই এই ৰাউণ্ড কাগজ কেইটা যে কাটি লৈছোঁ সেইটো জোখতে কাপোৰটো মই তাতকৈ অকণমান ডাঙৰ কাটি ল'ম যাতে মই পিছফালে আঠাটো ধুনীয়াকৈ লগাই দিব পাৰোঁ এনেকৈ মই গোটেইখিনি পিছফালৰ সাইডটোত আঠাটো লগাই দিম আগ সাইডেদি নলগাওঁ এনেকৈ এইবাৰ পিছফালেদি লগাই দিছোঁ তাৰপিছত মই এইটো ফিটিং কৰি দিম কাপোৰটো ধুনীয়াকৈ ফিটিং হৈ যাব কাৰণ কাপোৰটো পাতল আছে তো বেছি টাইম নালাগে যদি অকণমান ডাঠ থাকে কাপোৰবোৰ তেতিয়া আঠা লাগোতে অকণমান টাইম লয় সেইটো কাৰণে অলপ প্ৰব্লেম হয় কিন্তু পাতল হ'লে মানে ধুনীয়াকৈ আঠাটো লাগি যায় ইয়াৰ পিছত মই সেম মণিটো ইয়াতেও লগাই দিম কাণফুলি এটা সাইডত তলৰ সাইডত অকল মই মণি কেইটা লগাই দিম গোটেই ৰাউণ্ডটোত নলগাওঁ একদম তলৰ সাইডখিনিত লগাওঁ মানে নেকলেছটোৰ নিচিনা অকণমান ডিজাইনটো নেকলেছৰ বাৰু সেইটো অলপ দীঘল ৰাউণ্ড আছিলে এইটো গোটেই এই ইয়াৰিংটোৱে ৰাউণ্ড হয় তো মই সেনেকৈ অকণমান তলৰ সাইডখিনিত লগাই দিম এনেকৈ প্ৰথমতে মণিকেইটা মই বেজিৰ সহায়ত সুমুৱাই দিছোঁ তাৰপিছত এনেকৈ মই মণিবোৰ মাজে মাজে চিলাই দিম যাতে ধুনীয়াকৈ ফিটিং হৈ থাকে তাৰপিছত মই এইটো কমপ্লিট কৰি লগাই দিম ইয়াৰে পিছত এইটো কমপ্লিট হোৱাৰ পিছতে মই পিছফালে আৰু এটা কাপোৰ লগাই দিম যাতে এই বগাখিনি যে ওলাই আছে সেইখিনি দেখা নাপায় তো মই প্ৰথমতে ইয়াতে ইয়াৰিং হুকছটো লগোৱাৰ কাৰণে যিটো আইপিন থাকে ইয়াৰিং বনোৱাৰ কাৰণে সেই আইপিনটোৱে মই অলপ পেষ্ট কৰি লৈছোঁ পেষ্ট কৰি লৈ যিটো ৰিং ওলমি থকা ৰিংটো মানে হুকছটো থাকে সেইটো চিষ্টেমত বনাইছে কিন্তু এইটো চিম্পল হয় সেইটো কাৰণে মোক এই ডিজাইনটো বেছি ভাল লাগিছে তো মই এনেকৈয়ে মানে হুকছটো বনাই লৈছোঁ কিন্তু মোৰ এইটো হেঙিং কৰি থৈ দিব পৰা হুকছটোও আছিলে কিন্তু মই সেইটো নলগালোঁ মোৰ এইটোৱে ভাল লাগিলে সেইকাৰণে মই এইটোৱে লগাই দিলোঁ ইয়াৰিঙৰ কাৰণে হুকছটো ৰেডি কৰি মই পিছফালৰ কাপোৰখিনি লগাই দিম আৰু বাহিৰত যিখিনি এক্সট্ৰাকৈ অকণমান ওলাই আছিলে সেইখিনি মই কেঁচিৰ সহায়ত কাট কৰি দিম তাৰপিছত মই অকণমান বেজিৰ লগত ওপৰৰ সাইডখিনি ফুটা কৰি ল'ম সেইখিনি বাৰু দেখুওৱা নহ'ল ফুটা কৰি উঠি মই জাম্পিঙৰ সহায়ত ওপৰৰ যিটো হুকছটো বনাইছিলে সেই হুকছটো লগাই দিম মোৰ তাত ফুটা কৰিব পৰা বেলেগ বস্তু নাছিলে সেইকাৰণে বেজিৰ সহায়তে ফুটা কৰিছোঁ তো জাম্পিংটো সোমাওঁতে অকণমান প্ৰব্লেম হৈছে কিন্তু হৈ গৈছে সোনকালে বেছি প্ৰব্লেম হোৱাও নাই কৰিব পাৰিছোঁ আৰু তো জাম্পিংটো লগোৱাৰ পিছত মই এনেকৈ হুকছটো লগাই দিছোঁ এয়া হুকছটো লগোৱা হোৱাৰ পিছত কমপ্লিট হৈ গ'ল চাই লওক আপোনালোকৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব যদি ভাল লাগিছে তেতিয়াও কমেণ্ট কৰিব আৰু যদি বেয়া লাগিছে চাই তেতিয়াও কমেণ্ট কৰিব কি বেয়া লাগিছে সেয়াও জনাই দিব লগতে যিসকলে নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব চ' আজিলৈ আহিছোঁ বাই